নমস্কাৰ বন্ধুসকল, বহুদিন বিৰতিৰ পিছত আকৌ এটা মই খেতিৰ ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি মই এইটো চাওক, স্কচ গজালি আহিছে, দেখিছে? এই স্কচটো মই আৰু এটা স্কচ আছিলে, দুটা স্কচ এটা ৰুইছোঁ আৰু এইটো আছে, ৰুব লাগিব। তাৰপিছত মানে সিটো ৰুই থৈ দিছোঁ, এতিয়া সেইটো কেনেকুৱা হৈছে মই দেখুৱাই আছোঁ। শৰীৰটো বৰ ভাল নহয়, গা বেয়া লাগি আছে, তথাপিও ভাবিছোঁ আজি ভিডিঅ'টো বনাওঁ, বহুদিন ভিডিঅ' বনোৱা নাই। গতিকে অসমৰ খেতিয়কসকলে এবিধ খেতি কৰিব পাৰে, অসমত ভাল হয় এবিধ খেতি, কিন্তু অসমৰ যিবিলাক স্কচ লাগে অসমত, সেইবিলাক স্কচ বহিৰাজ্যৰ পৰা আনি পেলাই বিক্ৰী কৰা হৈ আছে বজাৰবিলাকত। গতিকে সকলো ধন বহিৰাজ্যলৈ গুচি যায়, গতিকে অসমৰ খেতিয়কসকলে বহুত কম ঠাইত কৰে। গতিকে আপোনালোকে কৰি চাব পাৰে, কম কমকৈ হ'লেও কৰি চাওক, এইবিধ খেতি ভাল, লাভান্বিত হ'ব। গতিকে মই ইয়াকে জনালোঁ। এতিয়া ইয়াৰ পিছত মই আৰু এটা স্কচ ৰুই থৈছোঁ, সেইটো স্কচ কেনেকুৱা কি হৈছে মই দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। চব পুলিটো মই দেখুৱাইছোঁ, এইটো দেখিছে, মই ভালকৈ দেখুৱাই আছোঁ, আপোনালোকে চাওক বহুত ধুনীয়াকৈ হৈছে, ওচৰৰ পৰা দেখুৱাইছোঁ। যিসকল খেতিয়ক তেখেতলোকে বুজি পাব কিমান ধুনীয়া চেহেৰা হৈছে পুলিটো, দেখিছে? মই ভালকৈ দেখুৱাইছোঁ, চাওক। গতিকে ইয়াত ৰোৱা প্ৰণালীটো মই কেনেকৈ ৰুইছোঁ, বেলেগে কেনেকৈ ৰুৱে নাজানো, মই ৰোৱা প্ৰণালীটো দেখুৱাইছোঁ। ইয়াত মই ঘৰৰ যিবিলাক জাবৰ জোঁথৰ, এনেকুৱা শাক পাচলি বাকলি কিবা কিবি থাকে, সেইবিলাক গোটাই থোৱা আছিলে, সেইবিলাক মই দিলোঁ গাঁত এটা খান্দি পেলাই, তাতে দিলোঁ। দিয়াৰ পিছত আৰু গোবৰ সাৰ, শুকান গোবৰটো মিলাই দিছোঁ, মিলাই দি পেলাই মানে গোটেইবিলাক মিলাইছোঁ, মিলাই পেলাই গাঁতটো পুৰ কৰিছোঁ। পুৰ কৰি পেলাই এই পুলিটো, এইটো স্কচটো, এইটো চাওক স্কচটো, তাত এনেকৈ পথলীয়াকৈ দি দিছোঁ, দি পেলাই এইটো তাৰ পৰা এনেকৈ হেৰি এই পোখাটো মেলি আহিছে আৰু তলফালে শিপাবিলাক গৈছে। স্কচটো স্কচ ভাই আছে, চাওক স্কচটো স্কচ ভাই আছে, আৰু তাৰ পৰা মুখৰ পৰা এইটো চাওক, মই দেখুৱাই আছোঁ, ইয়াৰ মুখৰ পৰা পুলিটো ওলাই আহিছে, আহি পেলাই তলফালে পোখা হৈছে আৰু বাকী এডাল গছডাল হৈছে। চাওক কিমান ধুনীয়া এটা পুলি হৈছে, মই আপোনালোকক দেখুৱাই আছোঁ। গতিকে এই ৰ'দ ঘাই ঠাইত হ'লে বহুত ভাল হ'ব, আৰু চাং পাতি দিলে বহুত ভাল হ'ব। এইখিনি অকণমান চেঁচুক বাঁহগছ আছে, দেখিছেই বাঁহগছ আছে এইবিলাক, গতিকে এইখিনি অকণমান চেঁচুক, তথাপিও মই যিমান পাৰোঁ যত্ন ল'বলৈ চেষ্টা কৰিম। এতিয়া বহুতখিনি প্ৰায় এহাত ওখ হৈছে, গতিকে ধুনীয়া এটা চেহেৰা হৈছে। মই ভাবিছোঁ অকণমান যত্ন ল'লে হয়তো ভাল লাগন হ'ব, ভালকৈ লাগিব। গতিকে মই আৰু বেলেগ একো সাৰ দিয়া নাই, গোবৰ সাৰ দিছোঁ, আৰু ঘৰত যিবিলাক জাবৰ জোঁথৰবিলাক বা শাক পাচলি বাকলিবিলাক পেলাই এনেকৈ গোটাই থৈছিলে, সেইবিলাক আনি পেলাই গোবৰ সাৰৰ লগত মিলাই পেলাই গাঁতটো পুৰ কৰিছোঁ। পুৰ কৰি পেলাই তাৰ ওপৰতে স্কচটো ৰুইছোঁ, তললৈ শিপাবিলাক গৈছে। তললৈ শিপাবিলাক যাওঁতে তলত সেই গোবৰ আৰু জাবৰ জোঁথৰবিলাক, যিবিলাক শাক পাচলিবিলাক পচি পেলাই যিবিলাক সাৰ হৈছে বাকলিবিলাক, সেইবিলাকৰ পৰা গছডালে ধুনীয়া এটা সাৰ পাইছে আৰু চেহেৰাটো বহুত ধুনীয়া হৈছে। চাওক একো সাৰ দিয়া নাই, বাকী সেইখিনি গোবৰ সাৰখিনি আৰু শাক পাচলি বাকলি ঘৰ সাৰি থোৱা জাবৰ জোঁথৰবিলাক দি দিছোঁ, তাৰ পৰা এটা ধুনীয়া চেহেৰা হৈছে, দেখিছে কিমান ধুনীয়া এটা লহপহকৈ উঠি আহিছে, দেখিছে? গতিকে আপোনালোকে যিসকলে ইচ্ছা কৰে কৰি চাব পাৰে, কমকৈ কৰি চাওক, কমকৈ কৰি চালে আপোনালোকে যিসকল খেতিয়ক তেখেতলোকে হয়তো জানিবই কেনেকৈ কৰিলে বেছি ভাল হয়। গতিকে মই যিখিনি পাৰোঁ মোৰ আইডিয়াৰ পৰা মই জনাইছোঁ, গতিকে আপোনালোকে কৰি চাওক, ভাল হ'ব খেতিবিলাক, কাৰণ এতিয়া মই দেখুৱালোঁ আৰু বেলেগতো দেখা পাইছোঁ স্কচ লাগিছে অসমত, গতিকে আপোনালোকে কৰি চাওক, ইমানে জনালোঁ। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, সৰুকৈ বনাইছোঁ, গা ভাল নহয় বাবে আৰু মাতটো হয়তো সৰু সৰু হ'ব। গতিকে যিসকলে মোৰ চেনেলৰ ভিডিঅ'বিলাক ভাল পায় তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু দুদিনমান আগতে অসুৰ নাচিছিলোঁ ৰাসত, সেয়া ভিডিঅ' দিয়া হৈ আছে, আৰু কিবা অভিনয় কৰা কিবা কিবি এনেকুৱা ভিডিঅ' দিয়া হৈছে, চাব ভিডিঅ'বিলাক আৰু কেনেকুৱা পায় জনাব, আৰু ভাল লাগিলে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব। আৰু ইমানে জনালোঁ, বাৰু পিছত ভালকৈ বনাই দেখুৱাম, ধন্যবাদ।